নমস্কাৰ, মই বিংকু। মোৰ চেনেলৰ সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ ঘুগুৰ তৰকাৰী একেবাৰে সহজভাৱে। মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াতে মই লৈছোঁ চব্জি, ইয়াত লৈছোঁ বুটৰ দালি। বুটৰ দালিখিনি মই অলপ ভিজাই লৈছোঁ। ইয়াত লৈছোঁ অমিতা, পটল, আলু, গাজৰ, ৰঙালাও। ইয়াত লৈছোঁ জিকা, লেচেৰা আৰু বান্ধাকবি। মোৰ হাতত এইখিনি চব্জি আছিল বাবে মই এইখিনিয়ে লৈছোঁ। আপোনালোকে ইয়াতকৈ বেছিও ল'ব পাৰে। ইয়াত লৈছোঁ এটা কেৰাহী, মই এতিয়া গেছটো জ্বলাই দিছোঁ। দি ইয়াতে মই দিম মিঠাতেল এচামুচ। এয়া মই মিঠাতেলখিনি ভালদৰে গৰম কৰি ল'ম। এয়া মোৰ মিঠাতেলখিনি ভালদৰে গৰম হৈ গ'ল। ইয়াত দিম শুকান জলকীয়া এটা। ইয়াত দিম অলপ পাঁচফোৰণ। এইখিনি মই অলপ লৰাই দিম। মই গোটেইখিনি লৰাই দিলোঁ। লৰাই ইয়াতে মই দিম আলু। আলুখিনি মই ভালদৰে ধুই লৈছোঁ। ধুই মই কিউব আকাৰত কাটি লৈছোঁ। ইয়াত দিম অমিতা। ইয়াত দিম পটল। ইয়াত দিম গাজৰ। দি মই গোটেইখিনি চব্জি ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। এই ৰেচিপিটো মই সম্পূৰ্ণ নিৰামিষকৈ বনাম। এয়া মই গোটেইখিনি লৰাই দিলোঁ। লৰাই দি ইয়াতে মই দিম বুটৰ দালি এক বাতি। এইখিনি মই দুই ঘণ্টামান ভিজাই লৈছিলোঁ। ইয়াত দি মই এইখিনি আকৌ লৰাই দিম। ইয়াতে দিম সোৱাদ অনুসৰি নিমখ। ইয়াতে দিম অলপ হালধি পাউডাৰ। দি মই এইখিনি আকৌ অলপ লৰাই দিম। এয়া মই ঢাকি দিম 2 বা 3 মিনিট। এয়া মোৰ 2 মিনিট হৈ গ'ল। দি মই আকৌ অলপ লৰাই দিম। লৰাই ইয়াতে মই দিম আদা। আদাখিনি মই মিহিমিহিকৈ ৰুকি লৈছোঁ। দি মই এইখিনি অলপ ভালদৰে লৰাই দিম। লৰাইয়ে মই ঢাকি দিম আকৌ 2 বা 3 মিনিট। এয়া মই তৰকাৰীখন ভাপতে বনাম। ইয়াত দিম কেঁচা জলকীয়া। দি মই আকৌ অলপ লৰাই দিম। ইয়াতে দিম ৰঙালাও। ইয়াতে দিম বান্ধাকবি। ইয়াতে দিম জিকা। ইয়াতে দিম লেচেৰা। দি মই গোটেইখিনি চব্জি ভালদৰে লৰাই দিম।
এয়া মই গোটেইখিনি চব্জি ভালদৰে লৰাই দিলোঁ। ইয়াতে দিম অলপ ধনিয়া পাউডাৰ দিম, আকৌ অলপ লৰাই দিম। এয়া মই লৰাই আকৌ ঢাকি দিম 2 বা 3 মিনিট। এয়া মোৰ 2 মিনিট হৈ গ'ল। এয়া মোৰ চব্জিখনৰ পৰা অলপ অলপকৈ পানী ওলাইছে। এয়া মোৰ ভাপতে সিজি গৈছে গোটেইখিনি তৰকাৰী। আপোনালোকে যদি পানী ব্যৱহাৰ কৰে অলপ দিব পাৰে, মই কিন্তু দিয়া নাই। দি মই আকৌ ঢাকি দিম 2 বা 3 মিনিট। এয়া মোৰ 2 মিনিট হৈ গ'ল। এয়া মই তৰকাৰীখন আৰু অলপ লৰাই দিম। এয়া মোৰ গোটেইখিনি চব্জি অলপ অলপ সিদ্ধ হৈছে, মই আকৌ অলপ ঢাকি দিম। ইয়াত দিম মই অলপ চেনি দি আকৌ অলপ লৰাই দিম। এয়া মোৰ গোটেইখিনি ভালদৰে সিদ্ধ হৈ গ'ল, মই আকৌ অলপ ঢাকি দিম। এয়া মোৰ গোটেইখিনি চব্জি ভালদৰে সিদ্ধ হৈ গ'ল। ইয়াতে মই দিম অলপ ঘি। ইয়াতে দিম অলপ হোমমেড গৰম মছলা দি মই ইয়াৰ তৰকাৰীখন ভালদৰে লৰাই দিম। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।